অসমৰ চাৰিগৰাকীকৈ জনপ্ৰিয় ইউটিউবাৰ। মুস্তাফিজুর রহমান, ডিম্পু বৰুৱা, মনোজ ভাই আৰু বিকাশ চেটি। কেনেকৈ আৰম্ভ হৈছিল ইউটিউব যাত্ৰা? সৰ্বপ্ৰথম কি ভিডিঅ' আপলোড কৰিছিল ইউটিউবত? কোন ভিডিঅ'ৰ জৰিয়তে জনপ্ৰিয়তা অৰ্জন কৰিছিল এই ইউটিউবাৰসকল? কিমান ভিউজ পাইছিল প্ৰথম ভিডিঅ'ত? কাৰ প্ৰথম ভিডিঅ'ত কিমান ভিউজ আছিল? নমস্কাৰ, আপুনি চাইছে টাইমছ গোৱালপাৰা, আৰু আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক অসমৰ চাৰিগৰাকীকৈ জনপ্ৰিয় ইউটিউবাৰৰ প্ৰথম ভিডিঅ'ৰ বিষয়ে ক'বলৈ গৈ আছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদিহে এতিয়ালৈকে আপুনি এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি ৰাখিব, যাতে আমাৰ চেনেলৰ পৰা আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সৰ্বপ্ৰথমে পাই থাকে। এতিয়া হওক মূল ভিডিঅ'লৈ। মুস্তাফিজুর রহমান প্ৰথম ভিডিঅ' আছিল টেকনিকেল ভিডিঅ', তাৰপিছত তেওঁ মেজিক ভিডিঅ' বনাবলৈ আৰম্ভ কৰে, আৰু তেওঁৰ প্ৰথমটো ভিডিঅ'ত ভিউজ আছিল প্ৰায় 140,000। দ্বিতীয়জনলৈ যোৱাৰ পূৰ্বে এতিয়ালৈকে যদি আপুনি ভিডিঅ'টোত লাইক কৰা নাই তেতিয়াহ'লে এতিয়াই লাইক কৰি ল'ব। এতিয়া আহক দ্বিতীয়জনলৈ, ডিম্পু বৰুৱা। প্ৰথম ভিডিঅ' আছিল হেপী গৰু বিহু। এই ভিডিঅ'টোত ডিম্পু বৰুৱাই গৰুক গা ধোৱা দেখুৱাইছিল, আৰু এই ভিডিঅ'টোত বৰ্তমান ভিউজ প্ৰায় 2,00,000 অতিক্ৰম কৰিছে। এতিয়া আহক তৃতীয়জনলৈ, মনোজ ভাই। প্ৰথম ভিডিঅ' আছিল ভাত খোৱাৰ প্ৰতিযোগিতা। ভিডিঅ'টোত তেওঁ আৰু তেওঁৰ বন্ধুৱে মিলি পইঠা ভাত খোৱাৰ প্ৰতিযোগিতা দিছিল, আৰু বৰ্তমান এই ভিডিঅ'টোত প্ৰায় 3,00,000 ভিউজ অতিক্ৰম কৰিছে। এতিয়া আহক চতুৰ্থজন ইউটিউবাৰলৈ, বিকাশ চেট্টি। প্ৰথম ভিডিঅ'ত এটা অট্টালিকা দেখুৱাইছিল, কিন্তু ভিডিঅ'টোত বাকী একোৱে নাছিল, কেৱল 1 মিনিটৰ এটা ভিডিঅ' আছিল য'ত এটা অট্টালিকা দেখুৱাইছিল, আৰু বৰ্তমান ভিউজ প্ৰায় 40,000 অতিক্ৰম কৰিছে। ইয়াৰ পৰা এটা কথা আমি ক'ব পাৰি যে আজিৰ এই 4জন ইউটিউবাৰৰ ভিতৰত মনোজ ভাইৰ প্ৰথম ভিডিঅ'ত ভিউজ আছিল চবতকৈ বেছি। এতিয়া এই 4জন ইউটিউবাৰৰ ভিতৰত কাৰ প্ৰথম ভিডিঅ' আপোনালোকৰ আটাইতকৈ ভাল লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব। বিদায় লৈছোঁ আজিৰ এই ভিডিঅ'টোৰ পৰা। তেতিয়ালৈকে সুস্থ আৰু সুৰক্ষিত থাকক। পৰৱৰ্তী আন এটা ভিডিঅ'ত লগ পাম। ধন্যবাদ।